নমস্কাৰ স্বাগতম জনাইছো দুপৰ শিৰনামৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী লকডাউনক লৈ মুখ্য সচিবৰ নতুন নিৰ্দেশনা পথৰ একাখে দোকান খোলাৰ পূৰ্বৰ নিৰ্দেশ বহাল থাকিব সোমবাৰৰ পৰা শুকুৰবাৰ লৈ কাৰ্যকৰী হ'ব নিৰ্দেশ পূৰ্বৰ দৰে পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খুলিব পাৰিব দোকান সোমবাৰৰ পৰা শুকুৰবাৰ লৈ খোলা থাকিব মল জিম মহানগৰীৰ পথৰ একাখে বলবৎ হ'ব নিৰ্দেশনা আন জিলাত খুলিব পাৰিব পথৰ দুই কাষৰ দোকান সোমবাৰৰ পৰা শুকুৰবাৰ লৈ খোলা থাকিব ৰেষ্টুৰা ৰেষ্টুৰাসমূহে মানি চলিব লাগিব লকডাউনৰ নীতি নিয়ম কোভিডৰ নীতি নিয়ম মানি খুলিব পাৰিব হোটেলো বেংক বীমা এনবিএফচিৰ কাৰ্যালয়ত 100 শতাংশ কৰ্মচাৰীৰে চলাব পাৰিব কাৰ্যালয়লৈ অহাটো বাধ্যতামূলক নহয় গৰ্ভৱতী মহিলাৰ একক খেলত অংশ ল'ব পাৰিব খেলুৱৈয়ে খেলা ধূলাত সামাজিক ব্যৱধান মানি চলিব লাগিব মুকলি স্থানতহে খেলাৰ অনুমতি দিয়া হ'ব চিনেমা হল চুইমিং পুল বিনোদন পাৰ্ক থিয়েটাৰ বাৰ অডিটৰিয়াম সভাগৃহ বন্ধ থাকিব জনসমাগম হোৱা অনুষ্ঠান প্ৰতিষ্ঠানসমূহ সামাজিক ৰাজনৈতিক দলীয় খেল মনোৰঞ্জনসমূহ অনুষ্ঠান শিক্ষানুষ্ঠান আৰু ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈ বন্ধ থাকিব যাতায়াত শনিবাৰ আৰু দেওবাৰে ৰাজ্যজুৰি লকডাউন বাহাল থাকিব 65 বছৰৰ ওপৰৰ লোক আৰু 10 বছৰ তলৰ শিশু বাহিৰলৈ ওলাব নোৱাৰিব ৰাজহুৱা স্থানত মাস্ক পিন্ধাটো বাধ্যতামূলক কৰ্মস্থান আৰু যাতায়াতৰ সময়ত পিন্ধিব লাগিব মাস্ক এই নিৰ্দেশ অমান্য কৰা সকলোকে 1000 টকাৰ জৰিমনা বিহা হ'ব আজি সন্ধিয়া 7 বজাৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশনা 14 আগষ্টৰ সন্ধিয়া 7 বজালৈকে বলবৎ থাকিব নিৰ্দেশনা আৰু আমি জনাইছোঁ যে লকডাউনকটো এই মুখ্য সচিবৰ নতুন নিৰ্দেশনা যিহেতু সমগ্ৰ দেশজুৰি এতিয়া লকডাউন কি বলবৎ হৈছে তাৰ মাজতে অসমৰ ক্ষেত্ৰত কিছু নতুন নিৰ্দেশনা জাৰি কৰা হৈছে লকডাউনক লৈ আৰু পথৰ একাষে দোকান খোলাৰ পূৰ্বৰ নিৰ্দেশ বাহাল থাকিব সোমবাৰৰ পৰা শুকুৰবাৰলৈ কাৰ্যকৰী হ'ব নিৰ্দেশ পূৰ্বৰ দৰে পুৱা 7 বজাৰ পৰা সন্ধিয়া 7:05 বজালৈকে দোকান পোহাৰসমূহ খুলিব পাৰিব সোমবাৰৰ পৰা শুকুৰবাৰলৈ খোলা থাকিব মল আৰু জিম মহানগৰীৰ পথৰ একাষে বলবৎ হ'ব এই নিৰ্দেশনা আন জিলাত খুলিব পাৰিব পথৰ দুই কাষৰ দোকান কেৱল গুৱাহাটী মহানগৰীত প্ৰযোজ্য হ'ব অকল পথৰ এটা কাষৰ দোকান সোমবাৰৰ পৰা শুকুৰবাৰলৈ খোলা থাকিব ৰেষ্টুৰাসমূহো আৰু ৰেষ্টুৰাসমূহেও পূৰ্বৰ কভিডৰ নীতি নিয়ম মানি চলিব লাগিব চেনিটাইজাৰ ৰাখিব লাগিব লগতে কভিডৰ নীতি নিয়ম অনুসৰি মানিব লাগিব খুলিব পাৰিব হোটেলসমূহো বেংক বীমা এনবিএফচিৰ কাৰ্যালয়ত 100% কৰ্মচাৰীৰে চলাব পাৰিব কাৰ্যালয়লৈ অহাটো বাধ্যতামূলক নহয় গৰ্ভৱতী মহিলা একক খেলত অংশ ল'ব পাৰিব খেলুৱৈয়ে লগতে খেলা ধূলাত সামাজিক ব্যৱধান মানি চলিব লাগিব মুকলি স্থানতহে খেলাৰ অনুমতি দিয়া হৈছে চিনেমা হল চুইমিং পুল বিনোদন পাৰ্ক থিয়েটাৰ বাৰ অডিটৰিয়াম সভাগৃহ বন্ধ থাকিব জনসমাগম হোৱা অনুষ্ঠান প্ৰতিষ্ঠানসমূহ সামাজিক ৰাজনৈতিক দলীয় খেল মনোৰঞ্জনধৰ্মী অনুষ্ঠান শিক্ষানুষ্ঠান আৰু ধৰ্মীয় অনুষ্ঠান বন্ধ থাকিব সন্ধিয়া 6 বজাৰ পৰা পুৱা 6 বজালৈকে বন্ধ থাকিব যাতায়াত শনিবাৰ আৰু দেওবাৰে ৰাজ্যজুৰি লকডাউন অব্যাহত থাকিব 65 বছৰৰ ওপৰৰ লোক আৰু 10 বছৰ তলৰ শিশু বাহিৰলৈ ওলাব নোৱাৰিব ৰাজহুৱা স্থানত মাস্ক পিন্ধাটো বাধ্যতামূলক কৰ্মস্থান আৰু যাতায়াতৰ সময়তো পিন্ধিব লাগিব মাস্ক এই নিৰ্দেশ অমান্য কৰা সকলক 1000 টকাৰ জৰিমনা বিহা হ'ব আজি সন্ধিয়া 7 বজাৰ পৰা কাৰ্যকৰী হ'ব এই নিৰ্দেশনা 14 আগষ্টৰ সন্ধিয়া 7 বজালৈকে বলবৎ থাকিব নিৰ্দেশনা অসমত দৈনিক ভয়ংকৰভাৱে বৃদ্ধি কৰোণা আক্ৰান্তৰ সংখ্যা 41,726 জনলৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা শনিবাৰে ৰাজ্যখনত 1,457 জন কৰোণাত আক্ৰান্ত হৈছে গুৱাহাটীত 275 জন ডিব্ৰুগড়ত 136 জন শোণিতপুৰত 116 জন আক্ৰান্ত বৰ্তমান চিকিৎসাধীন হৈ আছে 11,265 জন আক্ৰান্ত হয় বৰ্তমানলৈ কৰোণাই প্ৰাণ কাঢ়িলে 101 জনৰ কোনোবা জনাইছো দৈনিক অসমত ভয়ংকৰ ৰূপত আক্ৰান্ত সংখ্যা বৃদ্ধি পাইছে 41,726 জনলৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত সংখ্যা শনিবাৰৰ দিনটো ৰাজ্যখনত 1,457 জন কৰোণাত আক্ৰান্ত হৈছে গুৱাহাটীত 275 জন ডিব্ৰুগড়ত 136 জন শোণিতপুৰ 116 জন আক্ৰান্ত হৈছে বৰ্তমান চিকিৎসাধীন হৈ আছে 11,265 জন আক্ৰান্ত বৰ্তমানলৈ কৰোণাই প্ৰাণ কাঢ়িলে 101 জনৰ ভাৰতত বিগত 24 ঘণ্টাত 54,735 জন আক্ৰান্ত হৈছে কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হৈছে 853 জন লোকৰ দেশত কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হৈছে 37,364 জনৰ ভাৰতত বৰ্তমানলৈকে 16,50,723 জন আক্ৰান্ত হৈছে আৰোগ্য লাভ কৰিছে 11,45,629 জন লোকে বৰ্তমান চিকিৎসাধীন হৈ আছে 587,730 জন জনাইছো ভাৰতত বিগত 24 ঘণ্টাত 54,735 জন আক্ৰান্ত হৈছে কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হ'ব দিছে 853 জন লোকে দেশত কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হৈছে 37,364 জনৰ বৰ্তমানলৈকে ভাৰতত 17,50,723 জন আক্ৰান্ত হৈছে আৰোগ্য লাভ কৰিছে 11,45,629 জন
শ্রমিকৰ প্ৰাপ্য নিদিয়াকৈ বাগিচা বিক্ৰী কৰিবলৈ লোৱা কাৰ্যক লৈ ডুমডুমাৰ অলকপুৰ চাহ বাগিচাৰ উত্তেজনা ডুমডুমাৰ অলকপুৰ চাহ বাগিচাৰ স্বত্বাধিকাৰী ওম প্ৰকাশ বনসালে বাগিচাখনৰ শ্রমিকসকলৰ প্ৰাপ্যসমূহ নিদিয়াকৈ বাগিচাখনৰ এটা অংশ সংগোপনে বিক্ৰী কৰিবলৈ লোৱাৰ অভিযোগ উত্থাপন হৈছে চতুৰ বনিয়াৰ সংক্ৰান্ত সন্দৰ্ভত জানিবলৈ পাই বাগিচাখনৰ শ্রমিক আৰু চাহ জনজাতি ছাত্ৰ সন্থাই জাঙৰ খাই উঠিছে শ্রমিকৰ অভিযোগ অনুসৰি বাগিচাখনৰ বহু শ্রমিক ইতিমধ্যে মৃত্যু হৈ যোৱাৰ পিছতো তেওঁলোকৰ ভৱিষ্যনিধি ধন স্বত্বাধিকাৰীগৰাকীয়ে আদায় দিয়া নাই ইয়াৰ উপৰিও শ্ৰমিকৰ অন্যান্য প্ৰাপ্তিসমূহো নোপোৱাৰ অভিযোগ তেনেস্থলত বাগিচাখনৰ এটা অংশ বিক্ৰী কৰিবলৈ লোৱা কাৰ্যক শ্ৰমিক আৰু আৱসায় তীব্ৰ বিৰোধিতা কৰিছে প্ৰথমে শ্ৰমিকৰ সমুদায় প্ৰাপ্য প্ৰদান কৰাৰ ব্যৱস্থা কৰিহে বাগিচাখন ক্ৰয় বিক্ৰয় কৰিবলৈ দাবী জনাইছে বাগিচা মালিকৰ প্ৰতাৰণামূলক আচৰণক বিৰোধ কৰি বাগিচাখনৰ সমূহ শ্ৰমিকে কৰ্মবিৰতি পালন কৰি বাগিচাখন অচল কৰি তুলিছে বাগিচাৰ ডি টু ডিভিজন ওম প্ৰকাশ বনসল নামৰ এজন স্বত্বাধিকাৰী চলাই আছিলে কিন্তু খুব দুৰ্ভাগ্যজনক কথা যে তেখেতে 2010 চনত তেওঁ বাগানটো চলাই থাকোঁতে তেওঁ আমাৰ লগত এটা চুক্তিবদ্ধ কৰিছিল যে যিখিনি প্ৰাপ্য শ্ৰমিকৰ প্ৰাপ্য পি এফ গ্ৰেচুইটি ৰাচন ছুটি পইচা ঘৰ ভাড়া ইত্যাদি দিম বুলি তেওঁ চুক্তিবদ্ধ কৰি তেওঁ সেইখিনি সম্পূৰ্ণৰূপে তেওঁ অন্ধকাৰত ৰাখি খুব কঠোৰ কৌশল প্ৰয়োগ কৰি তেওঁ কি কৰিলে বাগানটো অন্য এটা ব্যক্তিক বিক্ৰী কৰি দিয়া বুলি কালি আমি গম পাইছোঁ আৰু তাৰ প্ৰতিবাদত গোটেই শ্ৰমিক ৰাইজে কালিৰ পৰাই তেওঁলোকে স্বইচ্ছাই কৰ্মবিৰতি তেওঁলোকে ঘোষণা কৰিছে কাৰণ তেওঁলোকৰ জীৱনৰ নিৰাপত্তা শেষ হৈছে তেওঁলোকে কি খাব কেনেকৈ জীয়াই থাকিব তেওঁলোকে সেই ওপৰত তেওঁলোকৰ চিন্তা হৈছে আৰু সেই মালিকগৰাকী খুব মানে শোষণ কৰে মানুহক খুব মানে একো সুবিধা নিদিয়ে ইয়াত মেডিকেল ফেচিলিটি নাই আৰু এনেকুৱা এটা কৰোণা সময়ত তেওঁ কোনো ধৰণৰ মাস্ক বিতৰণ কৰা নাই কোনো ধৰণৰ চেনিটাইজাৰ নাই আৰু তেওঁ খুব মানুহক এটা শোষণ নীতিত চলাই আছে আৰু তেওঁ কোনো ধৰণৰ ব্যৱস্থা নকৰে আৰু তেওঁ হঠাৎ তেওঁ নিজৰ লাভালাভৰ কাৰণে তেওঁ বাগানটোক বিক্ৰী কৰি দিয়া বুলি আমি গম পাইছোঁ চিৰাঙত ডাইনী অন্ধবিশ্বাসৰ জঘন্য ঘটনা ভাৰত ভূটান সীমান্তৰ ভূৰ বস্তিত ডাইনী অন্ধবিশ্বাসৰ বলি হৈ একাংশই গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিলে মহিলাসহ দুটাকৈ পৰিয়ালক পৰিয়াল দুটাক মাৰপিট কৰি ৰাজহুৱা বিচাৰ চলালে একাংশ গাঁৱৰ ৰাইজে ঘটনাৰ খবৰ পোৱা মাত্ৰকে ৰুণীখাটা আৰক্ষীয়ে উদ্ধাৰ কৰিছে গণপ্ৰহাৰ বলি হোৱা পৰিয়াল দুটাৰ সদস্যসকলক সম্প্ৰতি চিডলি স্বাস্থ্য কেন্দ্ৰত চিকিৎসাধীন হৈ আছে আহত লোকসকল ডাইনী অন্ধবিশ্বাসৰ এক কৰুণ ঘটনা সংঘটিত হৈছে য'ত ইতিমধ্যে ভাৰত ভূটান সীমান্তৰ ভূৰ বস্তিত ডাইনী অন্ধবিশ্বাসৰ বলি হোৱা একাংশৰ গুৰুলা গুৰুক মহিলাসহ দুটাকৈ পৰিয়ালক এনেদৰে প্ৰহাৰ কৰে দৃশ্য আমি দেখুৱাইছোঁ এই দুৰ্ভগীয়া মহিলাগৰাকী কেনেদৰে অতি নৃশংসভাৱে মাৰপিট কৰা হৈছে পৰিয়াল দুটাক মাৰপিট কৰি ৰাজহুৱা বিচাৰ চলালে একাংশ গাঁৱৰ ৰাইজে আৰু ইতিমধ্যে ঘটনাৰ খবৰ পোৱাৰ পিছতে ৰুণীখাটা আৰক্ষীয়ে উদ্ধাৰ কৰিছে গণপ্ৰহাৰ বলি হোৱা পৰিয়াল দুটাৰ সদস্যসকলক সম্প্ৰতি চিডলি স্বাস্থ্য কেন্দ্ৰত চিকিৎসাধীন হৈ আছে আহতসকল কোনে মাৰিলে আমাৰ গাঁৱৰ মানুহজনে তেনেকুৱা লৈ পেলাইহে তেনেকুৱা ভালকৈ নুসুধা কৰে মাৰপিট কৰিলে কাক কাক মাৰপিট কৰিছে কাক মানে আমাৰ পৰমেশ্বৰ মামাৰ এই আফিক মাৰিছোঁ আৰু মোৰ মাক মাৰিছোঁ কিহৰ কাৰণে দানি বুলি দানি বুলি কৰি মানে সন্দেহ কৰিছে অসম অৰুণাচল সীমান্তৰ ডিৰা গেটত আবদ্ধ ভাৰতীয় সেনাৰ সাক্ষাৎকাৰৰ বাবে যোৱা শ শ অসমৰ যুৱক তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৰ কাকপথাৰৰ সমীপৰ ডিৰা গেটত আবদ্ধ হৈ পৰিছে প্ৰায় সহস্ৰাধিক অসমৰ নিবনুৱা যুৱক ভাৰতীয় সেনাৰ সাক্ষাৎকাৰৰ বাবে অসমৰ বিভিন্ন জিলাৰ শ শ যুৱক অৰুণাচল প্ৰদেশৰ নামচাইলৈ গৈছিল কিন্তু সীমান্তৰ গেটত আবদ্ধ জুৰি কেইবা ঘণ্টা জুৰি আবদ্ধ হৈ থাকিবলগীয়া হৈছে যুৱকসকল অসমৰ গোলাঘাট লখিমপুৰ দেৰগাঁও ডিব্ৰুগড় আদি বিভিন্ন ঠাইৰ সহস্ৰাধিক যুৱক আবদ্ধ হৈ থকাৰ বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মৰাণ ছাত্ৰ সন্থাই সংগঠনটোৱে অৰুণাচলৰ লগতে অসম চৰকাৰ আৰু ভাৰতীয় সেনাকো উক্ত সমস্যাটোৰ ওপৰত ক্ষিপ্ৰতাৰে পদক্ষেপ গ্ৰহণ কৰিবলৈ সীমান্তৰ পৰাই আহ্বান জনায় উল্লেখযোগ্য যে আবদ্ধ হৈ থকা যুৱকৰ কোভিড স্বেব টেষ্টৰ নামত অৰুণাচল চৰকাৰে এইসকল অসমৰ নিবনুৱা যুৱকক হাৰাশাস্তি প্ৰদান কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে এই এইসকল আহিছিলে আচলতে ইণ্ডিয়ান আৰ্মীৰ পৰ্টাৰ ৰিক্ৰুটমেণ্টৰ কাৰণে অহাকালিলৈ নামচাই আৰু তেজুত হ'বলগীয়া ইণ্টাৰভিউৰ কাৰণে তেওঁলোকে এপিয়াৰ হ'বলৈ আহিছিলে এতিয়া কথাটো হ'ল যিহেতু ইয়াত আহি অৰুণাচল গভৰ্ণমেণ্টৰ গেটখনত যিখিনি নীতি নিৰ্দেশনা ৰাখিছে সেই নীতি নিৰ্দেশনাৰ ফলত তেওঁলোকে তেওঁলোকক তাত ভিতৰত সোমাব দিয়া নাই যাৰ ফলত আজি এই গোটেই যুৱকখিনি শংকিত হৈ উঠিছে যে তেওঁলোকক লৈ যি চৰকাৰখনে কি হেতালি খেলিছে নেকি বা ইণ্ডিয়ান আৰ্মী বিভাগটোৱে হেতালি খেলিছে নেকি এই যদিহে অতি শীঘ্ৰে আমি এতিয়া আমি গোটেই ব্ৰিগেডিয়াৰৰ পৰা আদি কৰি গোটেই অফিচাৰখিনিৰ লগত আমি
যিমানখিনি যোগাযোগ কৰিলোঁ ইতিমধ্যে আমি গম পাব পাৰিছোঁ যে তেওঁলোকে অন্যান্য বেলেগ লোকেশ্যনৰ কাৰণে পৃথক লোকেশ্যনৰ কাৰণে তেওঁলোকে ব্যৱস্থাখিনি গ্ৰহণ কৰি আছে যদিও এতিয়া সময়লৈকে ৰাতিপুৱাই আহি পাঁচ শতাধিক যুৱকে ইয়াতে আবদ্ধ হৈ আছে কিন্তু এতিয়া সময়লৈকে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰাটো অতি পৰিতাপৰ বিষয় ফেলে শুনিৰপুৰৰ ৰাসায়নিক সাৰৰ বৃহৎ চিণ্ডিকেট নিৰ্ধাৰিত দামতকৈ কৃষকে অধিক মূল্যত ক্ৰয় কৰিবলগীয়া হৈছে ইউৰিয়া ডি এ পি সাৰ কৃষকক মাধমাৰ সোধাইছে চিণ্ডিকেট চক্ৰটোৱে উল্লেখযোগ্য যে প্ৰতি 45 কেজি বেগ ইউৰিয়াৰ প্ৰকৃত দাম 286 টকা যদিও এই সাৰ 500ৰ পৰা 600 টকাকৈ বিক্ৰী কৰা হৈছে একেদৰে ডি এ পি সাৰৰ প্ৰতি 50 কেজি বেগৰ মূল্য 1200ৰ পৰা 1350 টকা যদিও এই সাৰ নিৰ্ধাৰিত দৰৰ পৰিৱৰ্তে 1500 টকা ক্ৰয় কৰিবলগীয়া হৈছে কৃষকৰ মূৰত ৰামটাগুণ সোধাইছে ৰাসায়নিক সাৰৰ চিণ্ডিকেট চক্ৰটোৱে উল্লেখযোগ্য যে শোণিতপুৰ জিলা দীৰ্ঘদিনৰ পৰাই এটা চিণ্ডিকেটে চক্ৰই ৰাসায়নিক সাৰক লৈ এক ৰমৰমীয়া বজাৰ চলাই আছে যদিও ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ কিয় আজিকোপতি কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে সাধাৰণ ৰাইজে বৰ্তমান সময়ত ধান খেতিৰ কাৰণে এক সাৰৰ খুব প্ৰয়োজনীয় সময় এই সময়খিনিত আৰু এইখিনি সময়তে যদি আমি ধান খেতিত সাৰ প্ৰয়োগ নকৰোঁ ইয়াৰ ধানৰ উৎপাদন নিশ্চিতকৈ কমি আহে আৰু চৰকাৰখনে যিহেতু কৃষকৰ আয় দুগুণ বৃদ্ধি কৰাৰ কথা যিহেতু বিভিন্ন মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰি আহিছে কিন্তু কৃষকৰ আয় দুগুণ বৃদ্ধি কৰাৰ যি লক্ষ্য ৰাখিছে কিন্তু আনফালে কৃষকসকলক যি মাধমাৰ সোধাই আছে যে ইউৰিয়া সাৰৰ যি লিখিত দাম সেই লিখিত দামতকৈ দুগুণ দামত সাৰসমূহ বিক্ৰী কৰি আছে ইউৰিয়া সাৰ প্ৰতি বেগ সাৰত লিখিত দাম আছে 266 টকা কিন্তু তাৰ পৰিৱৰ্তে এজন কৃষকে কিনিবলগীয়া হয় 500ৰ পৰা 550 টকাৰ দৰত হাহাকাৰ এমুঠি ভাতৰ বাবে হামৰাও কাঢ়িবলগীয়া হৈছে কামৰূপীয়া উজাপালিৰ দৰে লকডাউন আৰু কৰোণাতংকৰ বাবে কটো কাহানিও নোহোৱা হৈছে উৎসৱ পাৰ্বণ কিংবা বিয়া সবাহ এনে অৱস্থাত সমূলি কৰ্মহীন হৈ পৰিছে কামৰূপীয়া উজাপালিৰ প্ৰতিজন লোকশিল্পী এতিয়া লোকশিল্প এৰি শিল্পীৰ দলে হাজিৰা কৰিবলগীয়া হৈছে আনৰ ঘৰত বাইহাটা চাৰিআলিৰ হিতৰাম কাকতিৰ নেতৃত্বৰ পৰিচালিত উজাপালিৰ দলটোৰো এনেদৰে পানী ধান ওচৰ অৱস্থাৰ সৃষ্টি হৈছে লকডাউনৰ বাবে বিগত 4 মাহ ধৰি ঘৰতে বন্দী হ'বলগীয়া হৈছে সকলো য'ত বৰ্তমান এইসকল দৰিদ্ৰ শিল্পীয়ে বৰ্তমান লোকৰ ঘৰত কাম কৰি পেট পৰ্বটাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে লোকশিল্পীসকলৰ হাহাকাৰ কামৰূপীয়া লোকশিল্পীৰ দলৰ এইসকল লোকৰ অৱস্থা বৰ্তমান দেখুৱাইছোঁ য'ত এতিয়া তেওঁলোকে দুগুণা দুমুঠি খাবৰ বাবে চিন্তা কৰিবলগীয়া হৈছে চৰকাৰৰ ওচৰত এই সন্দৰ্ভত সহায় শিক্ষা বিচাৰিছে এইসকল মই ওজাপালি গাই পেলাই ঘৰৰ কিছুমান অভাৱ মানে পূৰ কৰিছিলোঁ কিন্তু এতিয়া এই লকডাউন দিয়াৰ পৰা মানে কোনো পূজা পাতল সভা সমিতি একোৱেই নাই ঘৰতে বহি আছোঁ সেইকাৰণে অভাৱটো মোৰ অলপ বেছি হৈছে এই চৰকাৰে যদি আমাৰ এই ওজাপালিৰ ভৱিষ্যত চলাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰি দিলে হয় তেতিয়াহ'লে বৰ সুখী হ'লোহেঁতেন বাক্সাৰ জাৰ তালুকত চিগিল পাগলা দিয়াৰ নৱনিৰ্মিত মথাউৰি প্ৰচণ্ড খহনীয়া জাহ গ'ল 2 কোটিৰ মথাউৰিটো লকডাউনৰ প্ৰথম ভাগতে বাক্সা জিলা উপায়ুক্তৰ তৎপৰতা নিৰ্মাণ কৰা হৈছিল মথাউৰিটো পাগলা দিয়াৰ পানী বৃদ্ধি হ'লে পানী ডুবিব জাৰ তালুক গোৱালবিল ভেৰভেৰী পথাৰ পাৰ উজিৰ ঘাটকে আদি কৰি নলবাৰী জিলাৰ আৰু কেইবাখনো গাঁও তীব্ৰ আতংকত কেইবাখনো গাঁও ৰাইজ নিজৰ ঘৰ বাৰী এৰি নিৰাপদ স্থানত আশ্ৰয় লৈছে পোক পৰিয়ালে খহনীয়া ৰোধৰ বাবে ৰাইজে চলাই আছে প্ৰচেষ্টা জলসম্পদ বিভাগ জিলা প্ৰশাসনৰ নাই কোনো ধৰণৰ খবৰ ইফালে বছৰৰ চতুৰ্থটো বানত অঞ্চলটো বুৰ যোৱাৰ পিছতো স্থানীয় বিধায়ক মলেশ্বৰ ব্ৰহ্মই এবাৰো খবৰ নোলোৱাত এতিয়া ক্ষোভিত হৈ পৰিছে বানপীড়িত ৰাইজ ইয়াত দিব লাগিছিল প্ৰটেকশ্যন তেওঁলোকে এতিয়া দিব পৰা নাই আমি জানিব পাৰিছোঁ তেখেতসকলক বেছি পাৱাৰ বা তেনেকুৱা টকা পইচা নিদিয়াৰ কাৰণে আজি হয়তো আজি আমি এই 1,95,00,000 টকাৰ বান্ধটো আজি হৰুৱাব লগা হ'ল আৰু তাৰ লগতে 12খন গাঁও আজিৰ পৰা দুৰ্ভিক্ষ কাৰণ আমি যোৱা বছৰৰ পৰা ইয়াত কোনো ধৰণৰ খেতি বাতি নাই চব বালি পেলাই আছে আৰু এইবাৰো এই মানুহ অলপ ৰৈছিল যদিও ইয়াতে ইয়াত খেতি নাথাকে আনকি মানুহো নাথাকে আৰু এই গাঁওখন এটা চাৰিসীমাৰ পৰা নিশ্চিহ্ন হ'ব মাত্ৰ কাগজৰ ভিতৰত থাকিব এখন জাৰতালুক গাঁও এখন গোৱালবিল গাঁও তাৰ বাহিৰে বেলেগে একো নাথাকে কিন্তু অতি লজ্জাজনক বিষয় এই সমষ্টিৰ বৰমা সমষ্টিৰ বিধায়ক মলেশ্বৰ ব্ৰহ্ম তেওঁ আজি অহাৰ সময় নহ'ল আজি এম চি এলে আজি বাগানপাৰাৰ ফণীন্দ্ৰ বসুমতাৰী
তেখেতে আজি এই রাইজখনক গুরু ঢুকাও দিলে তেওঁ চেনেল কাটিম বলে আমাক কৈছিল প্রতিশ্রুতি দিছিল বছর দিনত তেওঁ নিদিলে যে এইটো কথাই বুঝায় যে এই প্রতিনিধি অকল আমার মাজত কিয় আহে আর রাইজে কিয় ছিল করে আমি বুঝি নাপালো আমি এটাই আমি ফোন লৈছো যে এই যদি আমার এই গাঁওখন নিচ্ছিন্ন হয় আমি ইয়ার যা দিয়ার বাইরে কোনো ব্যবস্থা নাই হোজাইর রাজপথত এজন বৃদ্ধক রাজহুয়া শাস্তি বিহিলে এদল মহিলায় বৃদ্ধর ডিঙিত ওলমাই দিলে জোতার মালা ডিঙিত জোতার মালা ওলমাই রাজপথতেই বৃদ্ধক মারপিট করলে মহিলার দলটে এয়া হোজাইর বিষ্ণুপুর গাঁওয়ার দৃশ্য গাঁওখনের এগারী মহিলাক অশ্লীল ইঙ্গিত দিয়ার বাবে এইদরে মহিলার দলট রুখত পড়ছে বৃদ্ধগী মহিলার দলটে রাজপথত বৃদ্ধক জোতার মালা পিঁধাই মারধর করার দৃশ্য ইতিমধ্যেই ভাইরেল হয়েছে সোশ্যাল মিডিয়াত এই ঘটনায় হোজাইর সৃষ্টি করেছে তীব্র প্রতিক্রিয়া রঙাপড়াত হাতি মানুষের সংঘাতর এক ভয়ঙ্কর রূপ খাদ্য সন্ধানত হাবির উলাই অহা বনরিয়া হাতিয়ে ভাঙি লণ্ডভণ্ড করলে বাসগৃহ শনিবার নিশার ভাগত রঙাপড়ার পাম বস্তিত সংঘটিত হয়েছে ঘটনাটি হাতিয়ে ঘর ভাঙার সময় ঘর অকলফরে আছিল রূপা উরাং নামের মহিলাগী হাতিয়ে ঘর ভাঙি মজুত করে থাকা ধান খাই তহিলং করলে ঘর বহু সময় ধরে ট্রাক চলা হাতিটুক অবশেষত খেদি পঠিয়াবলে সক্ষম হল স্থানীয় লোকে কিন্তু ইতিমধ্যেই এগারী মহিলার সমগ্র ঘর ভাঙি লণ্ডভণ্ড করলে হাতিয়ে রঙাপড়াত এনেদরে হাতির উপদ্রব দেখবলে পাওয়া গেছে খাদ্য সন্ধানত হাবির উলাই অহা বনরিয়া হাতিয়ে লণ্ডভণ্ড করে রঙাপড়ার এটি বাসগৃহ পাম বস্তি থাকা এগারী মহিলা অকলশরে আছে সেই সময়তে রূপা উরাং নামের মহিলাগী প্রাণ কথম্পি রক্ষা পড়ছে যদিও হাতিয়ে ভাঙি লণ্ডভণ্ড করে রূপা উরাঙর বাসগৃহ বন বিভাগ ফোন করেছিল যে আমি হাতি চাইছিল ইয়ালে হাতি আইছিল আর তেনেকা আমি এক মাসের বন বিভাগ ফোন করিয়ে আছো যে আপনার আহক আর ইয়ারপর হাতিখিন যাও কিন্তু বন বিষয়া আজিলেক এই জায়গা উপস্থিত হওয়া নাই আর তেনেকাই যা সপ্তাহ হাতিয়ে তিনটা ঘর ভাঙিলে তেনেকা সদায় ভাঙি থাকে আর আজি প্রায় তিনটামান রাতেপাত তিনটামান বজাত এই ঘর ভাঙিলে তেনেকা আমার ইয়াত যান বসবাস আমি নির্মাণ করে আছো সবরে আমার লোকসান হয়ে আছে কিন্তু বন বিষয়াহতে বহি বহি অকল টাকা খাই আছে পাঠশালাত বীর শহীদ প্রণয় কলিতালৈ রাজহুয়া শ্রদ্ধাঞ্জলি শনিবারে সন্ধ্যা পাঠশালাত বিভিন্ন দল সংগঠনে বন্তি জ্বলাই শ্রদ্ধাঞ্জলি নিবেদন করে জাতীয়তাবাদী যুব ছাত্র পরিষদের বজালি জেলা সমিতির উদ্যোগত আর পাঠশালা বজার কমিটি পাঠশালা রঙালী বিহু সম্মিলনী পাঠশালা আঞ্চলিক ছাত্র সন্থা উদয়ন সংঘ পাঠশালা চেম্বার্স অব কমার্স পাঠশালা প্রেস গিল্ড প্রেস ক্লাবকে ধরে বহু দল সংগঠনের সহযোগত শ্রদ্ধাঞ্জলি প্রণয় কলিতার অন্ত্যেষ্টক্রিয়াত উপস্থিত থাকা মন্ত্রী ভবেশ কলিতায় বীর শহীদের নামত নামাঙ্কিত পথ উন্নয়ন আর পরিয়ালের স্থাপনের দি যা প্রতিশ্রুতি তাৎক্ষণিকভাবে কার্যকরী করার দাবি আজি বীর শহীদ প্রণয় কলিতাক শ্রদ্ধাঞ্জলি জানার কারণে জাতীয়তাবাদী যুব ছাত্র পরিষদের উদ্যোগত পাঠশালা আঞ্চলিক ছাত্র সন্থা উদয়ন সংঘ পাঠশালা রঙালী বিহু সম্মিলনী পাঠশালা প্রেস ক্লাব প্রেস গিল্ড ভট্টদেব বিশ্ববিদ্যালয়ের শিক্ষক গোট পাঠশালা রঙালী বিহু সম্মিলন আর বাজার কমিটির কলিতা জনগোষ্ঠী ছাত্র সন্থা আর যুব ছাত্র পরিষদের বিভিন্ন আঞ্চলিক সমিতির সহযোগত আমি আজি শ্রদ্ধাঞ্জলি কার্যসূচী গ্রহণ করেছো করোনা সংক্রমণের আশঙ্কাত বঙাইগাঁও প্রশাসনে অনির্দিষ্টকাল বন্ধ করলে শিদলসতি বজার বজার গাতে লাগি থাকা অঞ্চলের পাঁচগাঁক লোক করোনা আক্রান্ত হওয়ার পিছতে এই সিদ্ধান্ত বঙাইগাঁও জেলা প্রশাসনের এতালে বঙাইগাঁও জেলায় আক্রান্ত হয়েছে 677গী লোক ইতিমধ্যে সুস্থ হয়ে 334গী উভর ঘরলে উভতি যার বিপরীতে চিকিৎসাধীন হয়ে আছে 167গী আক্রান্ত আমার এখন শীতলসতি দৈনিক বাজার আর দৈনিক বাজারের আমার আজি মানে মেডিকেল ডিপার্টমেন্টের মানে টেস্ট করব আইসিল সব টেস্ট করব আহার কারণে ভিতরে মানে আমার পাঁচজন পজিটিভ ইতিমধ্যে ওলালে আর ওলার পিছত এটা চাহ দোকানত থাকা মানুষ আর আশেপাশে মানুষ ওলালে এজনের আর তার কারণে সন্দেহজনকভাবে একদম মহকুমা প্রশাসন সিভিল এসটুয়ে আমাক মানে বাজারখন অনির্দিষ্টকাল মানে বন্ধ রাখবার কারণে নির্দেশ দিছে সেই কারণে আমি বন্ধ রাখা হয়েছে রোগী কিমান ওলাইছে রোগী ইতিমধ্যে আমি পাঁচজন ওলাইছে আমার আর বন্ধ কিমান দিন আর বন্ধ মানে অনির্দিষ্টকালে জানাব বাকিবিল সেইবিল লই গেছে এইবিল চার পিছত আর বাকি যুক্ত রিজাল্ট আহে তারপর ইহতে আমাক নির্দেশ দিব আমি বাজার খুলে দিই
কাজিরঙ্গার বেজগাঁওত মাছমরিয়ার জালত লাগিল ধুন্দুলি ফেটি। জালত সাপ দেখি আতঙ্কিত হয়ে পড়ল মাছুয়ে। পরিবেশ কর্মী মনোজ গগৈ উপস্থিত হওয়ার পিছতে শান্ত হল আতঙ্কিত মাছুয়ে। ধুন্দুলি ফেটি সাপ বিষাক্ত নহয় বলে কোয়ার লগতে সাপডালে কৃষকক উপকারহে করে বলে স্থানীয় লোকজনক বুঝনি দিলে কাজিরঙ্গার পরিবেশ কর্মী মনোজ গগৈয়ে। উল্লেখযোগ্য যে সর্পকে ধরে আন জীব জন্তুর সংরক্ষণের অহরহ সজাগতা বৃদ্ধির চেষ্টা করে আছে মনোজ গগৈয়ে। এই খাদ্যর সন্ধানতে আসলে এইবর ওলাই আছে বা মানুষের ঘর ভিতরে বাইরে সোমাইছে। গতি অকল সাপেই নয় বিভিন্ন জীব জন্তুর মানে খবর আছে। গতি মানে এটাই কম যে এই হৈশিপর ক্ষেত্র আমি অল্প সাবধানতা অবলম্বন করব আর আমার ঘরের চারি চৌপাশটা আসলে চাফ চিকুণ করে রাখব আর রাতে বিয়লি যেটা ওলাই আহে মানুষ হাতত যাতে টর্চ লো ওলাই আহে বা শুতে সদায় আঁঠুয়া ব্যবহার করে এইখানে আসলে সজাগ লব লাগবে। গোলাঘাট জেলার সরুপথার গ্রাম্য পথ সংমণ্ডলের অধীনস্থ একটা অতি গুরুত্বপূর্ণ পথ রেংমা গড়কাপ্তানি পথ। উড়িয়াম ঘাটের বরপথার নগর সংযোগী এই পথটে জরাকলা খুঁয়াইছে সর্বসাধারণক। দীর্ঘদিন ধরে পথটি মেরামতি নকরার ফল সৃষ্টি হয়েছে পুখুরী সদৃশ প্রকাণ্ড গাঁটর। এজাক বরষুণতে পুখুরী সদৃশ গাঁত সমূহ পানি জমা হয়ে পরিণত হয়ে মরণ ফাঁদল, যার পথটি নচলে কোনো যাত্রীবাহী বাহন। পথটির দুরবস্থার বাবে 108 জরুরীকালীন সেবার পরাও বঞ্চিত হবলগিয়া হয়েছে প্রকৃতি আর লোকী। দৈনিক নাগাল্যান্ড সীমান্তর 400খনতকৈ অধিক ডাম্পারে গোলাঘাটের সুবুরিয়া জেলা সমূহের বিভিন্ন স্থানলৈ সরবরাহ করে পাথর, যার বিধ্বস্ত হয়ে পড়ছে পথটি। পথটি মেরামতি নকরাত ভূঁই রুই প্রতিবাদ সাব্যস্ত করেছে এই সকল লোকে। প্রথম কথা যে সরুপথার বিধানসভা সমষ্টির রজনীনা টেকি বাইদেউ আর দ্বিতীয়গী কলিয়াবর লোকসভা সমষ্টির সাংসদ গৌরবগৈ ডাঙরিয়া। আসলতে আপনাদের নিজে দেখিছে যে প্রত্যক্ষ করেছে যে বর্তমান ধনশ্রী মহকুমাটর রাস্তা ঘাটের যে দুরবস্থা, আসলতে এই রাস্তা সময় আসলতে গরু গাড়ি চলাতে দূরের কথা, এখন ট্রেক্টরও যাব নয়। গতি আমার খুব স্পষ্ট কথা যে আমি যি দুগী জনপ্রতিনিধিক নির্বাচিত করে পিনে আমি এগারীক আমি বিধানসভালে পঠিয়ালো, এগারী আমি লোকসভালে পঠিয়ালো। ইয়াক আমি 2021 চনত ক্রমে রজনীনা টেকি বাইদেউক আমি সমষ্টিবাসী নিশ্চয়কৈ উত্তর দিম। আপনাদের দেখিছে যে যে পথেদি বছরি বন বিভাগের তরফরপা অসম সরকারলৈ হাজার হাজার কোটি টাকা রাজসংগ্রহ করে পিনে অসম সরকারলৈ যায়, কিন্তু অতি দুর্ভাগ্যজনক বিষয় যে আমার যেগী গড়কাপ্তানি মন্ত্রী আছে সেই গড়কাপ্তানি মন্ত্রীগিয়ে ইয়াত রাস্তাসমূহের যে অবস্থা বা গড়কাপ্তানি বিভাগে যে কাম করেছে সেই সময় তো চকু নালাগে। সময় আছে দুপুর শিরণের পর বিদায় লওয়ার। নমস্কার। News18 আপ